হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ কাৰণে এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে উইণ্ড'জ 10 কেনেকৈ ইনষ্টল কৰিব আপোনাৰ কম্পিউটাৰটোত মই সবিশেষ দেখুৱাবলৈ লৈছোঁ। প্ৰথমৰ পৰা শেষলৈকে আপোনালোকে সম্পূৰ্ণ বিনামূলীয়াকৈ উইণ্ড'জ 10 আপোনাৰ কম্পিউটাৰত ইনষ্টল কৰি ল'ব পাৰিব। গতিকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাই থাকিব। মই এতিয়া আপোনালোকক লেন'ভৰ এটা লেপটপত উইণ্ড'জ 10 ইনষ্টল কৰি দেখুৱাম। আহক এতিয়া আমি আগবাঢ়োঁ। প্ৰথমতে আপুনি বুটেবল উইণ্ড'জ 10 ৰখা পেন ড্ৰাইভটো USB পৰ্টত লগাই লওক আৰু পাৱাৰ ছুইচটো অন কৰি ফাংচন কি প্ৰেছ কৰিব লাগিব। F1 বা F2 প্ৰেছ কৰি থাকক। তাৰ পাছত আপোনাৰ বুট মেনুখন ওলাব। ইয়াত আপোনালোকে ছেটিংছটো অলপ মিলাই ল'ব লাগিব। বুট মেনুখনত আনি লোৱাৰ পাছত বুট মোডটো আপোনালোকে লিগেচি ছাপোৰ্ট কৰি ল'ব আৰু তাৰ পাছত বুট প্ৰায়ৰিটিত গৈ লিগেচি ফাৰ্ষ্ট প্ৰেছ কৰি ল'ব। এতিয়া আপুনি ছেভ এণ্ড এক্সিট বটনত ক্লিক কৰিব আৰু লগে লগে কম্পিউটাৰটো ৰিষ্টাৰ্ট হ'ব আৰু ৰিষ্টাৰ্ট হওঁতে আপুনি F12 ফাংচনেল কীটো এবাৰ প্ৰেছ কৰিব, এবাৰ এৰিব, এবাৰ প্ৰেছ কৰিব, এবাৰ এনেকৈ প্ৰেছ কৰি থাকিব। গতিকে আপুনি এই অপশ্যনটো ওলোৱাৰ পাছত USB পৰ্টটো চিলেক্ট কৰি ল'ব। ইয়াত পেন ড্ৰাইভটো আপোনাৰ শ্ব' কৰি থাকিব। পেন ড্ৰাইভটো প্ৰেছ কৰি দিব। লগালগ আপোনাৰ USB পৰ্টৰ পৰা ছেটআপ প্ৰচেছ ষ্টাৰ্টিং হৈ যাব। যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো টিপি লওক যাতে এনেধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। ইনষ্টলত ক্লিক কৰি ল'ব। ইনষ্টলত ক্লিক কৰাৰ পাছত আপুনি ৱেইট কৰিব। এতিয়া আপুনি একচেপ্ট কৰিব লাগিব। I accept, নেক্সট। তাৰপিছত কাষ্টমাইজ ইনষ্টলত ক্লিক কৰিব। তেতিয়া আপুনি পাৰ্টিশ্যন কৰিব পাৰিব আৰু যদি আগত আপোনাৰ পাৰ্টিশ্যন কৰা দেখুওৱা থাকে তেতিয়াহ'লে সেইকেইটা পাৰ্টিশ্যন আপুনি ডিলিট কৰি ল'ব। তাৰ পাছত আপুনি আকৌ নতুনকৈ পাৰ্টিশ্যন ক্ৰিয়েট কৰিব। এতিয়া তিনিটা সমান সমান স্পেচত পাৰ্টিশ্যন কৰিবৰ বাবে 3ৰে ডিভাইড কৰি ল'লোঁ মই আৰু সমান সমানকৈ 3 ভাগ কৰি 3টা পাৰ্টিশ্যন ক্ৰিয়েট কৰি ল'ব আৰু আপুনি 2টা বা 4টা বা 5টা বেলেগ বেলেগকৈ পাৰ্টিশ্যন কৰিব পাৰে আপোনাৰ ইচ্ছা অনুযায়ী। মই 3টা কৰিছোঁ। এতিয়া 3টা পাৰ্টিশ্যন সম্পূৰ্ণ হৈ গৈছে। এতিয়া ফৰ্মেট কৰি ল'ব লাগিব। মই 3টাই ফৰ্মেট কৰি দিছোঁ পাৰ্টিশ্যন। আপুনি ইচ্ছা কৰিলে আপুনি পিছতো ফৰ্মেটকেইটা পিছতো কৰিব পাৰে ইনষ্টল হোৱাৰ পাছত। এটা পাৰ্টিশ্যন চিলেকশ্যন কৰি আপুনি নেক্সট কৰি দিয়ক। তাৰপাছতে ইনষ্টলেশ্যন প্ৰচেছ আৰম্ভ হৈ যাব আৰু এতিয়া আপুনি বহি চাই থাকিব। সম্পূৰ্ণ ৰিলেক্সত কম্পিউটাৰ নিজে নিজে ইনষ্টল কৰি যাব। স্কিপ নকৰি ভিডিঅ'টো
সম্পূৰ্ণকৈ চাই থাকক আপুনি নিজৰ কম্পিউটাৰত উইণ্ড'জ 10 নিজে আপুনি ইনষ্টল কৰি ল'ব পাৰিব
Many thanks to you for watching the video. Thank you.